নমস্কাৰ, টাইম এইটলৈ মই অংকিতাই আপোনালোক সকলোকে এই মুহূৰ্তত স্বাগতম জনাইছোঁ। আজি 21 এপ্ৰিল আৰু আজিৰে পৰা ৰাজ্যত নতুন কিছু নিয়ম নিৰ্ধাৰণ কৰা হৈছে, নতুন গাইডলাইন প্ৰস্তুত কৰিছে ৰাজ্য চৰকাৰে। বিশেষকৈ চৰকাৰী যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকল আজিৰে পৰা নিজৰ কাৰ্যালয়লৈ যাব পাৰিব, কিন্তু তাতো বিশেষ বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে, গাইডলাইন প্ৰস্তুত কৰা হৈছে আৰু সেই নীতি নিয়মৰ মাজেৰে আজিৰে পৰা ৰাজ্যত সেই কাৰ্যালয়সমূহ খোলা হ'ব। লগতে আজি আমি আপোনালোকক জনাম যে ৰাজ্যত আৰু কি কি খোলা হ'ব, কি কি বন্ধ থাকিব আজিৰে পৰা। প্ৰথমতে আপোনালোকক জনাইছোঁ যে শিথিল কৰা হোৱা নাই কিন্তু সমগ্ৰ ৰাজ্যত লকডাউন। আপোনালোকে সেইটো ভুল নুবুজিব, শিথিল কৰা হোৱা নাই, কেৱল জৰুৰীকালীনভাৱে কিছু কিছু দিশত নতুন নিৰ্দেশনা প্ৰদান কৰিছে ৰাজ্য চৰকাৰে। আমি জনাইছোঁ আপোনালোকক এই মুহূৰ্তত আজিৰে পৰা কি কি খোলা থাকিব। ইলেক্ট্ৰিচিয়ান, পানী মিস্ত্ৰী, মটৰ মেকানিক, কাঠ মিস্ত্ৰী, কম্পিউটাৰ, মোবাইল ফোনৰ মেকানিক আৰু গ্ৰাহকৰ চৌহদত সেই সেৱা আগবঢ়াব পাৰিব তেওঁলোকে। আজিৰে পৰা কি কি খোলা আছে সেয়া আমি জনাইছোঁ আপোনালোকক। ইলেক্ট্ৰিচিয়ান, পানী মিস্ত্ৰী, মটৰ মেকানিক বা কম্পিউটাৰ ভাল কৰা কোনো লোক আপোনালোকৰ ঘৰলৈ গৈ তেওঁলোকে ভাল কৰিব পাৰিব। মানি চলিব লাগিব সামাজিক নীতি নিয়ম। তেওঁলোকে দোকানসমূহ খুলিব নোৱাৰে কিন্তু যদিহে জৰুৰীকালীনভাৱে প্ৰয়োজন হয় তেনেহ'লে আপোনালোকৰ ঘৰত গৈ, আপোনালোকৰ কাষত গৈ তেওঁলোকে সহায় আগবঢ়াব। সকলো স্বাস্থ্যসেৱা, যোগ, আয়ুৰ্বেদিক, নেচাৰোপেথী, উনানী সেৱা, সকলো কৃষি আৰু উদ্যানৰ কাম আৰু সেই সকলোবোৰ আজিৰে পৰা আৰম্ভ হৈছে। কিন্তু তেওঁলোকে সকলোবোৰ নীতি নিয়ম মানি চলিব লাগিব। পশুপালন, দুগ্ধ উৎপাদন, হাঁহ কুকুৰা, মৎস্য পালন আৰু তাৰ লগত সংলগ্ন যিখিনি কাম কাজ আছে সেই সকলোবোৰ আজিৰে পৰা আৰম্ভ হ'ব। কালি আছিল 20 এপ্ৰিল, আজি 21 এপ্ৰিল আৰু আজিৰে পৰা এই সকলোবোৰ কাম কাজ আৰম্ভ হ'ব সমগ্ৰ ৰাজ্যত। হাঁহ কুকুৰা পালন, পশুপালন, দুগ্ধ উৎপাদন, মৎস্য পালন আদি ক্ষেত্ৰত আজিৰে পৰা সকলোবোৰ কাম কাজ আৰম্ভ হোৱা পৰিলক্ষিত হ'ব। বেংক, বীমা, শিশু গৃহ, বিশেষভাৱে সক্ষম লোকৰ গৃহ, জ্যেষ্ঠ নাগৰিকৰ গৃহ, বিধৱা গৃহ, এই সকলোবোৰ আজিৰে পৰা খোল খাব। নিৰীক্ষণ কেন্দ্ৰ, সকলো পেঞ্চন সেৱা, অংগনবাড়ী সংলগ্ন কাম, MGNREGAৰ কাম, এই সকলোবোৰ আজিৰে পৰাই খোল খাব, আজিৰে পৰা এই কামসমূহ আৰম্ভ হ'ব। কিন্তু এটা কথা উল্লেখ কৰা হৈছে যে সকলো খুলি দিয়া হোৱা নাই। বাৰম্বাৰ আমি আপোনালোকক কৈছোঁ, ভুল নুবুজিব কোনেও, সকলো খুলি দিয়া হোৱা নাই। বিশেষ বিশেষ জৰুৰীকালীন যিসমূহ সেৱা আছে সেই সকলোৰ ক্ষেত্ৰতহে কিছু কিছু নিৰ্দেশনা জাৰি কৰা হৈছে। জলসম্পদ, জলসিঞ্চনৰ সকলো কাম কাজ, তেল, গেছ, উদ্যোগ, পৰিবহণ, বিতৰণ আৰু ভাণ্ডাৰ, এই ক্ষেত্ৰতো আজিৰে পৰা কিছু কিছু নীতি নিৰ্দেশনা তেওঁলোকে জাৰি কৰিছে, এই সকলোবোৰ আজিৰে পৰা খোল খাব। পেট্ৰল, ডিজেল, কেৰাচিন, ডিপু, শক্তিখণ্ড, ডাকঘৰ, পৌৰ নিকায় নিগম, টেলিকম আদি বিভাগসমূহ আজিৰে পৰা পুনৰ খোল খাব। কিন্তু তেওঁলোকে নিৰ্দিষ্ট নিৰ্দেশনাসমূহ, নীতি নিয়মসমূহ পালন কৰিহে আগবাঢ়িব পাৰিব। ইণ্টাৰনেট সেৱা, সকলো ধৰণৰ ৰেহাইপ্ৰাপ্ত সামগ্ৰী কঢ়িওৱা ট্ৰাক, ট্ৰাক মেৰামতিৰ ক্ষেত্ৰত আজিৰে পৰা কামসমূহ আৰম্ভ হ'ব বুলি উল্লেখ কৰা হৈছে। সামগ্ৰী কঢ়িয়াবলৈ যোৱা খালী ট্ৰাকৰ চলাচল, ৰাষ্ট্ৰীয় ঘাইপথৰ ধাবা, গেলামালৰ দোকান আজিৰে পৰা খোল খাব। ৰাষ্ট্ৰীয় ঘাইপথসমূহত যিসমূহ ধাবা থাকে সেইসমূহ খোল খাব। গেলামালৰ দোকান যিহেতু খোলাই আছে, আজিৰে পৰা বাকী যিসমূহ বন্ধ আছিল সেই সকলোবোৰ খুলিব পাৰিব বুলি উল্লেখ কৰা হৈছে। সামগ্ৰী কঢ়িয়াবলৈ যিসমূহ খালী ট্ৰাক আছে সেই খালী ট্ৰাকসমূহো আজিৰে পৰা যাব পাৰিব। ৰেল, বিমান, নৌসেনাৰ সৈতে জড়িত কৰ্মচাৰীৰ যাতায়ত, ৰেচনৰ দোকান আজিৰে পৰা খোল খাব। ফল মূল, গাখীৰ, মাছ মাংসৰ দোকান, পশু খাদ্যৰ দোকান 21 এপ্ৰিল অৰ্থাৎ আজিৰে পৰা খোল খাব। ফল মূলৰ দোকানসমূহ খোল খাব, আজিৰে পৰা খুলিব পাৰিব। গাখীৰ বিক্ৰী যিসকলে কৰে, মাছ মাংসৰ দোকানসমূহ য'ত আছে সেই সকলোবোৰ আজিৰে পৰা খোল খাব। কাৰণ মাছ মাংস ক্ৰয় কৰিবলৈ দেখিবলৈ পোৱা গৈছিল, চৰকাৰে ইয়াৰ পূৰ্বে নিৰ্দেশনা দিছিল, চৰকাৰী যিসমূহ অফিচ আছে, কাৰ্যালয়, তেওঁলোকক অনুমতি দিয়া হৈছিল, কিন্তু আজিৰে পৰা সকলো খোল খাব। ছপা, ইলেক্ট্ৰনিক মাধ্যম, সম্প্ৰচাৰ, কেবল সেৱা, IT আৰু IT সংলগ্ন সেৱা, সেইসমূহো আজিৰে পৰা আৰম্ভ হ'ব। অৰ্থাৎ পেপাৰ বন্ধ আছিলে, ছপা, ইলেক্ট্ৰনিক মাধ্যম,
आजिरेपर खोल खा कमन सार्विस सेंटर इ कमार्स कम्पनी कुरियर सार्विस कोल्ड स्टोरेज वेयर हाउस समूह आजिरेपर खोल खा আমি জনাই আছো আপোনালোকক আজিৰে পৰা কি কি খোল খাব প্ৰাইভেট সিকিউৰিটি সার্ভিস আবদ্ধ হৈ থকা লোকৰ বাবে লজ আৰু কোৱাৰেণ্টাইন গৃহ প্ৰাইভেট সিকিউৰিটি সার্ভিস যত আছে সেই সার্ভিস সমূহ আজিৰে পৰা সক্ৰিয় হ'ব আবদ্ধ হৈ থকা লোকসকল যত আছে বিভিন্ন প্ৰান্তৰ অসমৰ কেৱল অসমৰ বহু লোক বিভিন্ন প্ৰান্তত ঘৰৰ পৰা আঁতৰত তেওঁলোক আবদ্ধ হৈ আছে তেওঁলোকৰ বাবে লজ সমূহ আজিৰে পৰা খোল খাব তেওঁলোকৰ ক্ষেত্ৰত এই বিশেষ নিৰ্দেশনা দিয়া হৈছে স্বনিয়োজিত সেৱা যেনে ইলেক্ট্ৰিচিয়ান মটৰ মেকানিক প্লাম্বাৰ কাঠ মিস্ত্ৰী আৰু গ্ৰামাঞ্চলৰ যিসমূহ উদ্যোগ আছে সেই উদ্যোগসমূহ আজিৰে পৰা খুলিব পাৰিব ইলেক্ট্ৰিচিয়ানসকলে আজিৰে পৰা কাম কৰিব পাৰিব মটৰ মেকানিক যিসকল আছে প্লাম্বাৰ আছে কাঠ মিস্ত্ৰী আছে বা গ্ৰামাঞ্চলৰ যিসমূহ উদ্যোগ আছে সৰু সৰু উদ্যোগ আছে সেই উদ্যোগসমূহ আজিৰে পৰা খোল খাব মেনুফেকচাৰিং ইণ্ডাষ্ট্ৰিয়েল ষ্টেট য'ত কৰ্মচাৰী থকাৰ সুবিধা আছে তেওঁলোকে আজিৰে পৰা কামত নিয়োজিত হ'ব পাৰিব ইণ্ডাষ্ট্ৰিয়েল যিসমূহ ষ্টেট আছে তেওঁলোকৰ যিসকল কৰ্মচাৰী থকাৰ সুবিধা আছে তেওঁলোক আজিৰে পৰা যাব পাৰিব গাঁৱত থকা ইটা ফাটা শ্ৰমিক থাকিব পৰা সুবিধাৰে নিৰ্মাণ কাৰ্যৰ কাম কাজ আজিৰে পৰা আৰম্ভ হ'ব গাঁওসমূহত যি ইটা ফাটা আছে তাত কাম কাজ আছে শ্ৰমিক য'ত থাকিব পাৰে তেওঁলোকে আজিৰে পৰা কামসমূহ আৰম্ভ কৰিব পাৰিব বুলিও নিৰ্দেশনা দিয়া হৈছে আমি ইয়াৰ পৰৱৰ্তী আপোনালোকক জনাই আছো কি কি সুবিধা কি কি খোলা হ'ব আজিৰে পৰা পথ জলসিঞ্চন ভৱন ঔদ্যোগিক প্ৰকল্প নিৰ্মাণ গ্ৰামাঞ্চল আৰু ইণ্ডাষ্ট্ৰিয়েল ষ্টেটৰ অনুমোদন আজিৰে পৰা প্ৰদান কৰা হ'ব আমি জনাই আছো ইতিমধ্যে আপোনালোকে আৰু যাতায়াতৰ ক্ষেত্ৰতো বহুকেইটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰা হৈছে যিসমূহ চৰকাৰী কৰ্মচাৰী আছে তেওঁলোকৰ ক্ষেত্ৰত দিয়া হৈছে জৰুৰী অৱস্থাৰ বাহন ড্ৰাইভাৰ আৰু এজন যাত্ৰীয়ে চলাচল কৰিব পাৰিব বিশেষ জৰুৰী কামত যাব পাৰিব এজন ড্ৰাইভাৰ থাকিব আৰু পিছফালে গাড়ীত এজন ব্যক্তিহে বহিব পাৰিব দুজনতকৈ অধিক ব্যক্তিক এখন গাড়ীত যাবলৈ অনুমতি দিয়া নহ'ব কেৱল জৰুৰীকালীনভাৱে কাইলৈৰ পৰা অৰ্থাৎ আজিৰ পৰা 33% কৰ্মচাৰী উপস্থিত থাকিব লাগিব উপস্থিত থাকিব লাগিব 100% শীৰ্ষ বিষয়া কিন্তু যিসকল কৰ্মচাৰী আছে সেই কৰ্মচাৰীসকলৰ ক্ষেত্ৰত তেওঁলোকক মাত্ৰ 33% কথা উল্লেখ কৰা হৈছে 33% উপস্থিত থাকিব লাগিব কাৰ্যালয়সমূহত চৰকাৰী যিসমূহ কাৰ্যালয় আছে সেইসমূহ আজিৰে পৰা খোল খাইছে আৰু এই ক্ষেত্ৰত নতুন নতুন নিৰ্দেশনা জাৰি কৰা হৈছে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা আৰু 20 এপ্ৰিলৰ পৰা এই সকলোবোৰ অৰ্থাৎ আজিৰে পৰা 20 এপ্ৰিলৰ পাছত আজি 21 এপ্ৰিল আজিৰে পৰা এই সকলোবোৰ সেৱা আৰম্ভ হ'ব ৰাজ্যত কিন্তু আমি পুনৰ কৈছোঁ আপোনালোকক পুনৰ জনাইছোঁ যে লকডাউন শিথিল কৰা হোৱা নাই বিশেষ বিশেষ ক্ষেত্ৰত জৰুৰীকালীন সেৱা এইসমূহ যিসমূহ সেৱা বন্ধ হৈ আছিল লকডাউনৰ বাবে কিন্তু এই সেৱাসমূহ নহ'লে আচলতে বহুত অসুবিধাৰ সৃষ্টি হৈছে আৰু বৰ্তমান যি শেহতীয়া পৰিস্থিতি কৰোণাক লৈ তাৰ প্ৰতি লক্ষ্য ৰাখি সামাজিক নীতি নিয়ম বৰ্তাই ৰাখি নিৰ্দেশনাসমূহ মানি আজিৰে পৰা সেই সকলোবোৰ প্ৰযোজ্য হ'ব কিন্তু সমগ্ৰ ৰাজ্যত শিথিল কৰি দিয়া নাই লকডাউন আপোনালোকক জনাইছোঁ আজিৰে পৰা কি কি আৰম্ভ হ'ব আৰু এই ক্ষেত্ৰত এই মুহূৰ্তত স্মিতাৰ কাষলৈ গৈছোঁ আমাৰ ডেস্কত উপস্থিত আছে আমাৰ সাংবাদিক স্মিতা গতিকে স্মিতাই অধিক তথ্য জনাবলৈ আমাক চেষ্টা কৰিব আপোনাৰ কাষলৈ গৈছোঁ স্মিতা আৰু কি তথ্য আছে আপোনাৰ হাতত আজিৰে পৰা যিহেতু নতুন নীতি নিৰ্দেশনা জাৰি কৰা হৈছে চৰকাৰী কাৰ্যালয়সমূহ খুলি দিয়া হৈছে
হয় অঙ্কিতা, ইতিমধ্যে আপুনি জনাইছে যে আজিৰ পৰা কি কি খোলা থাকিব, কিন্তু তাৰ লগতে আৰু বহুকেইটা কথা আছে যিসকলক আমি দৰ্শকসকলক জনাব বিচাৰিছোঁ। যিহেতু আজিৰে পৰা জনতা ভৱনৰ যিসকল কাৰ্যালয়ত যাব তেওঁলোকৰ বাবে বিশেষভাৱে বাছ সেৱা মুকলি কৰি দিয়া হৈছে। ACCৰ তৰফৰ পৰা 8টা ৰুটত বাছ দিয়া হৈছে আৰু সেই বাছেৰেহে এইসকল কৰ্মচাৰীয়ে নিজৰ নিজৰ যি গন্তব্য স্থানলৈ যাব লাগিব। আৰু যিহেতু কোৱা হৈছে যে জনতা ভৱনৰ শীৰ্ষ বিষয়া 100% উপস্থিত থাকিব লাগিব আৰু তাৰ লগতে 33% যিসকল কৰ্মচাৰী আছে তেওঁলোক উপস্থিত থাকিব লাগিব। যিসকল কৰ্মচাৰী নহ'লে নহয়, কাৰ্যালয় নচলে, তেনেসকল যিসকল কৰ্মচাৰী আছে তেওঁলোকক যাবলৈ দিয়া হ'ব। আৰু তাৰ উপৰিও যিসমূহ বাছ আজি ৰাতিপুৱা 8 বজাৰ পৰা আৰম্ভ হৈছে গুৱাহাটীৰ ভিন্ন স্থানৰ পৰা এই বাছসমূহ আৰম্ভ কৰা হৈছে, প্ৰথমে আমি বাছৰ যি ৰুটসমূহ আছে আমি ৰুটকেইটা প্ৰথমে জনাই লৈছোঁ। এই বাছসমূহ চলিব প্ৰথম আমি আপোনালোকক জনাইছোঁ যিহেতু এয়াৰপোৰ্টৰ পৰা 8:15 আৰম্ভ হ'ব আৰু সেই বাছখন আজাৰা হৈ জালুকবাৰী লখৰা বশিষ্ঠ চাৰিআলি বেলতলা ছাৰ্ভে হৈ লাষ্টগেট হৈ দিছপুৰলৈ আহিব আৰু জনতা ভৱনলৈ আহিব। আৰু প্ৰত্যেকখন বাছে গধূলি 5:30 বজাত জনতা ভৱনৰ পৰা যি তেওঁলোকৰ গন্তব্য স্থানলৈ যাত্ৰা কৰিব আৰু যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ নিজৰ ষ্টপেজত নমোৱাৰ ব্যৱস্থা কৰা হৈছে। আৰু তাৰ লগতে আমি জনাব বিচাৰিছোঁ যে জালুকবাৰীৰ পৰা 8 বজাত এখন বাছ আৰম্ভ হৈছে, সেইখন ফেঞ্চি বজাৰ, পাণ বজাৰ, উজান বজাৰ, চানমাৰী, গণেশগুৰি হৈ দিছপুৰলৈ আহিব। এখন বাছ আৰম্ভ হ'ব নিউ গুৱাহাটীত তেওঁলোকক বাছ এখন দিয়া হৈছে আৰু এইখন নাৰেংগী নুনমাটি VIP ৰোড হৈ হেঙেৰাবাৰী হৈ গণেশগুৰি হৈ পেলাই দিছপুৰলৈ আহিব। আৰু তাৰ লগতে এখন পাঞ্জাবাৰীৰ পৰা 9 বজাত দিয়া হৈছে আৰু সেইখন বাছ আহিব 6 মাইল খানাপাৰা জয়ানগৰ ডাউন টাউন হৈ দিছপুৰলৈকে আহিব, জনতা ভৱনলৈকে আহিব। আৰু তাৰ লগতে বশিষ্ঠ মন্দিৰৰ পৰাও এখন 9 বজাত বাছ দিয়া হৈছে, সেইখন নেশ্যনেল হাইৱে হৈ ভেটাপাৰা হাতীগাঁও চাৰিআলি লক্ষ্মীনগৰ লাষ্টগেট হৈ দিছপুৰলৈ আহিব। আৰু এখন বাছ দিয়া হৈছে নদবমাৰ পৰা দিয়া হৈছে, নদবমাৰ পৰাও 9 বজাত আৰম্ভ হ'ব আৰু সেইখন হিজুবাৰী হাতীগাঁও শেৱালি পথ লক্ষ্মীনগৰ লাষ্টগেট হৈ দিছপুৰলৈ আহিব। আৰু এখন দিয়া হৈছে উদালবাকৰাৰ পৰা আৰু সেইখন 9 বজাত বাছখন চলাচল কৰিব, 9 বজাত কাহিলীপাৰা হৈ পাৱাৰ হাউচ হৈ DPI গণেশ মন্দিৰ হৈ লাষ্টগেটলৈকে যাব আৰু দিছপুৰলৈকে যোৱা হ'ব। আৰু তাৰ লগতে এখন জালুকবাৰীৰ পৰা 8:30 বজাত দিয়া হৈছে আৰু সেইখন বাছ মালিগাঁও, ভৰলুমুখ, পল্টন বজাৰ, উলুবাৰী হৈ ভাঙাঘৰ হৈ খ্ৰীষ্টান বস্তি হৈ দিছপুৰলৈকে যাব। আৰু এইসমূহ বাছ চলাচল কৰিব। আৰু তাৰ লগতে আমি পুনৰবাৰ এটা কথা ক'ব বিচাৰিছোঁ যে যিহেতু বাছসমূহ চলাচল কৰিব, এই বাছসমূহত কেৱল চৰকাৰী কাৰ্যালয়ৰ যিসকল কৰ্মচাৰী তেওঁলোকৰ যিসকলৰ আই কাৰ্ড থাকিব তেওঁলোকেহে যাব পাৰিব। আৰু যিহেতু আমি পুনৰবাৰ দৰ্শকক জনাব বিচাৰিছোঁ যে লকডাউন শিথিল কৰা নাই, কেৱল মাত্ৰ যিসকল লোকে যিসকল কাৰ্যালয় খুলি দিয়া হৈছে এই কাৰ্যালয়ত যিসকল কৰ্মচাৰী আছে তেওঁলোকৰ বাবেহে এই বাছসমূহ দিয়া হৈছে। এই বাছসমূহ কোনো সাধাৰণ লোকৰ বাবে, যাতায়াতৰ বাবে দিয়া হোৱা নাই। গতিকে এই কথাটো সকলোৱে মনত ৰাখিব লাগিব। গতিকে এইকেইটা নিয়ম পালন কৰিব লাগিব, সকলোৱে এই নিয়মসমূহ পালন কৰিহে তেওঁলোকে যাতায়াত ব্যৱস্থা তেওঁলোকে যাব পাৰিব, জনতা ভৱনলৈকে নিজৰ কাৰ্যালয়লৈকে যাব পাৰিব। আৰু গতিকে যিহেতু কোৱা হৈছে, পুনৰবাৰ কোৱা হৈছে যে কালি দিনটোত এখন যি সংবাদমেল দিয়া হৈছিল আৰু সংবাদমেলত বহুকেইটা গুৰুত্বপূৰ্ণ কথা কোৱা হৈছে, যিসকলে কাৰ্যালয়লৈকে যাব তেওঁলোকে সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব নিজৰ কাৰ্যালয়ত আৰু মাস্ক পৰিধান কৰিব লাগিব আৰু হেণ্ড চেনিটাইজাৰ ব্যৱহাৰ কৰি থাকিব লাগিব। আৰু যিহেতু কাৰ্যালয়সমূহত চেনিটাইজাৰ ব্যৱহাৰ কৰিবই লাগিব আৰু চেনিটাইজ কৰা হৈছে আৰু গতিকে প্ৰতিদিনে চেনিটাইজ কৰা হ'ব কাৰ্যালয়সমূহ। আৰু যিহেতু অৰ্থনৈতিক লাভাম্বৰ বাবে এই পদক্ষেপ লোৱা হৈছে চৰকাৰৰ তৰফৰ পৰা, গতিকে কৰোণা ভাইৰাছৰ বাবে লকডাউন দিয়া হৈছে যদিও লকডাউন সাধাৰণ ৰাইজে পালন কৰিব লাগিব, কেৱল মাত্ৰ চৰকাৰী কাৰ্যালয়ত যিসকল যাব তেওঁলোকেহে এই লকডাউন নমনাকৈ তেওঁলোকে যাব পাৰিব, তেওঁলোকে কাৰ্যালয়লৈকে যাব পাৰিব। গতিকে আৰু ইয়াৰ লগতে বহুকেইটা নতুন নিৰ্দেশনা দিয়া হৈছে, যিহেতু যি লকডাউন দিয়া হৈছে 3 মেলৈকে বৰ্তমানো লকডাউন থাকিব, কিন্তু আজিৰ পৰা কেৱল চৰকাৰী কাৰ্যালয়সমূহলৈ চৰকাৰী যিসকল কৰ্মচাৰী আছে তেওঁলোকে যাব পাৰিব। আৰু ইয়াৰ লগতে নতুন নিৰ্দেশনা হৈছে যে GMCৰ তৰফৰ পৰাও বহুকেইটা নতুন নিৰ্দেশনা দিয়া হৈছে যে ৰাজপথত তেওঁলোকে কোনেও যাতে থু পেলাব নোৱাৰে আৰু যদি কোনো লোকে ৰাজপথত থু পেলায় তেনেহ'লে তেওঁলোকৰ ওপৰত জৰিমনা বিহা হ'ব। গতিকে এই নিয়মসমূহ পালন কৰিব
কৰিব লাগিব আৰু এই নিয়মসমূহ পালন কৰিহে আজিৰ পৰা কাৰ্যালয়লৈ যাব আৰু ইতিমধ্যে গুৱাহাটীৰ ৰাজপথত আমি দেখিবলৈ পাইছোঁ অধিক যান বাহন চলিছে আৰু সেইসমূহ যান বাহন চৰকাৰী কাৰ্যালয়লৈকে যোৱা যিসকল লোক আছে তেওঁলোকে অহা যোৱা কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু এ এচ টি চিৰ তৰফৰ পৰা আটাইতকৈ ৰুটত বাছ দিয়া হৈছে বাছ সেৱাৰ জৰিয়তে তেওঁলোকে কাৰ্যালয়লৈকে যাব পাৰিব আৰু কাৰ্যালয়লৈকে যোৱাৰ পিছত তেওঁলোকক পুনৰ কাৰ্যালয়ৰ পৰা ঘৰলৈকে যাবৰ বাবে তেওঁলোকক আৰু সেই বাছসমূহে দিয়া হ'ব 5:30 বজাত গধূলি জনতা ভৱনৰ পৰা এই বাছসমূহ চলিব আৰু জনতা ভৱনৰ পৰা তেওঁলোকৰ যিসমূহ ষ্টপেজ আছে সেই ষ্টপেজলৈকে তেওঁলোকে যাব লাগিব আৰু যিহেতু পুনৰবাৰ কৈছোঁ যিসকল কৰ্মচাৰী নগ'লে নহয় কাৰ্যালয়ত তেনেসকল কৰ্মচাৰীকহে যোৱাৰ বাবে যি এখন তালিকা প্ৰস্তুত কৰা হৈছে এই তালিকা মৰ্মে তেওঁলোকে কাৰ্যালয়লৈ যাব আৰু বিশেষভাৱে যদি কোনো লোকৰ অসুবিধা হয় তেওঁলোকে কাৰ্যালয়লৈকে নগ'লেও হ'ব আৰু ইতিমধ্যে চৰকাৰৰ তৰফৰ পৰা এটা নতুন নিৰ্দেশনাও দিয়া হৈছে যিসকলৰ ঘৰত শিশু অথবা বৃদ্ধ লোক আছে তেওঁলোকে ৱৰ্ক ফ্ৰম হোমো কৰিব পাৰিব গতিকে এনেধৰণৰ বহুকেইটা সুবিধা আৰু যিহেতু অৰ্থনৈতিক লাভাম্বৰ বাবে এই ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে আৰু তাৰ লগতে এটা কথা জনাব পাৰোঁ অসমৰ কৃষকসকলেও ইতিমধ্যে আজিৰ পৰা খেতিপথাৰত নামিব পাৰিব কিন্তু খেতিপথাৰত নামিলেও তেওঁলোকে যাতে কোনো লোকৰ সংস্পৰ্শলৈকে নাহে সেই কথাও তেওঁলোকে নিজে নিৰ্ধাৰণ কৰিব লাগিব নিজে সজাগ হ'ব লাগিব তেওঁলোকে সামাজিক দূৰত্ব বজাই ৰাখিব লাগিব সামাজিক দূৰত্ব বজাই তেওঁলোকে কাৰ্যালয় অথবা কৃষি ক্ষেত্ৰত যিসকলে খেতি কৰে তেওঁলোকে যাব পাৰিব আৰু ইয়াৰ লগতে ইতিমধ্যে গুৱাহাটীৰ ৰাজপথত যিসমূহ লোকে বজাৰ সমাৰ কৰিবলৈ আহে তেওঁলোকেও এই নিয়মসমূহ পালন কৰিব লাগিব ৰাজপথত তেওঁলোকে প্ৰস্ৰাৱ অথবা থু পেলাব নোৱাৰে তেওঁলোকৰ 1000 টকা পৰ্যন্ত জৰিমনা হ'ব পাৰে আৰু ইয়াৰ লগতে আজিৰ পৰা গেলামাল দোকানসমূহ প্ৰত্যেকখন গেলামাল দোকান খোলা হ'ব কিন্তু গেলামাল দোকানৰ সন্মুখত যাতে কোনো লোকে বজাৰ কৰিব আহি তেওঁলোকে আড্ডা নামাৰে অথবা বহি নাথাকে তাৰ প্ৰতিও বিশেষভাৱে সতৰ্কতা লোৱা হৈছে আৰু ইতিমধ্যে আৰক্ষী তৰফৰ পৰা জনোৱা অনুসৰি গুৱাহাটী মহানগৰীত 700তকৈ অধিক হোমগাৰ্ড নিৰ্ধাৰণ কৰি দিয়া হৈছে আৰু এইসমূহ হোমগাৰ্ডে তেওঁলোকে চোৱা চিতা কৰিব যাতে কোনো লোকে এই নিয়মসমূহ উলংঘা কৰা নাই যদি কোনো লোকে এই নিয়মসমূহ উলংঘা কৰে তেওঁলোকক ফাইন অথবা তেওঁলোকৰ কাৰাবাসো হ'ব পাৰে গতিকে এইসমূহ নিয়ম পালন কৰিহে আজিৰ পৰা যিসকলে বাহিৰলৈ ওলাব এই নিয়মসমূহ পালন কৰিব লাগিব আৰু গতিকে পুনৰবাৰ আমি দৰ্শকক জনাব বিচাৰিছোঁ যে লকডাউন শিথিল কৰা হোৱা নাই এয়া কেৱল চৰকাৰী কাৰ্যালয়ৰ ক্ষেত্ৰতহে চৰকাৰী কৰ্মচাৰীৰ ক্ষেত্ৰতহে প্ৰযোজ্য হ'ব যিসকলে সাধাৰণ ৰাইজ তেওঁলোকে ঘৰতে থাকিব লাগিব আৰু এটা কথা কোৱা হৈছিল যে প্লাম্বাৰ অথবা ইলেক্ট্ৰিচিয়ান তেওঁলোকে ওলাব পাৰিব তেওঁলোকে যিসমূহ লোকৰ ঘৰত কাম যদি কৰিব লাগে তেনেহ'লে যাব পাৰিব কিন্তু তেওঁলোকৰ নিজৰ যিসমূহ দোকান আছে সেই দোকান তেওঁলোকে খুলিব নোৱাৰে হাৰ্ডৱেৰ দোকান খোলাত বাধা দিয়া হৈছে কিন্তু ৰাসায়নিক দ্ৰব্য কীটনাশক দ্ৰব্য যিসমূহ বিক্ৰী কৰা হয় কৃষি ক্ষেত্ৰত প্ৰয়োজন হয় সেইবোৰ খোলা থাকিব গতিকে সেই দোকানসমূহ খোলা থাকিব যিসকল লোকে কৃষি ক্ষেত্ৰৰ লগত জড়িত যিসকলে বিচাৰে তেওঁলোকে সেই ক্ৰয় কৰিব পাৰিব এই নতুন নিয়মসমূহ গতিকে আজিৰ পৰা দিয়া হৈছে কিন্তু আজিৰ পৰা অধিক কঠোৰ হ'ব আৰক্ষী প্ৰশাসন কাৰণ যিহেতু বাহিৰত অত্যাধিক লোক ওলাব গতিকে প্ৰত্যেকৰে হাতত নিজৰ পৰিচয় পত্ৰ থাকিব লাগিব পৰিচয় পত্ৰ যদি নাথাকে তেনেহ'লে ৰাইজে কিন্তু সমস্যাৰ সন্মুখীন হ'ব পাৰে সি চৰকাৰী কাৰ্যালয়ত কাম কৰাই নহওক বা যিকোনো কামেই কৰা নহওক আৰু ইয়াৰ লগতে বিশেষভাৱে কোৱা হৈছিল যে দুচকীয়া বাহনত দুজন উঠিব নোৱাৰে গতিকে এই নিয়মসমূহ কালিৰ পৰাই যিহেতু প্ৰযোজ্য কৰা হৈছে এই নিয়মো পালন কৰিব লাগিব কোনো লোকে যদি মেডিকেল ইমাৰ্জেঞ্চিত বাহিৰলৈ যাব লগা হয় ফাৰ্মাচীত যাব লগা হয় অথবা চিকিৎসালয়ত যাব লগা হয় তেনেহ'লে বাইক যদি আছে তেনেহ'লে এজনহে যাব পাৰিব আৰু যদি চাৰিচকীয়া বাহনত যায় তেনেহ'লে চাৰিচকীয়া বাহনত দুজন যাব পাৰিব তেওঁলোকে তিনিজন বা চাৰিজন যাব নোৱাৰে এই নতুন নিয়ম গোটেইকেইটা পালন কৰিব লাগিব যদি এই নিয়মসমূহ সাধাৰণ লোকে অথবা কৰ্মচাৰীয়ে পালন নকৰে কিন্তু তেওঁলোকৰ ওপৰতো বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব অংকিতা অৰ্পণ কৰিছোঁ স্মিতা আপোনাক এই মুহূৰ্তত আৰু ইতিমধ্যে স্মিতাই যথেষ্ট গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে আজিৰে পৰা কি কি খোল খাব আজিৰে পৰা কি কি নতুন নতুন নিৰ্দেশনা মানি চলিব লাগিব গুৱাহাটী মহানগৰী নগৰীৰ ক্ষেত্ৰতে হওক চৰকাৰী কৰ্মচাৰীসকলৰ ক্ষেত্ৰতে হওক বা অন্যান্য যিসমূহ খোল খাব আজিৰে পৰা সেই সকলোবোৰৰ ক্ষেত্ৰত নতুন নতুন নিৰ্দেশনা জাৰি কৰা হৈছে কালি আৰক্ষী সঞ্চালক প্ৰধানে এখন সংবাদমেলৰ আয়োজন কৰিছিল য'ত কঠোৰভাৱে কোৱা হৈছে যিসকল লোকে নিয়ম উলংঘা কৰিব তেওঁলোকৰ ক্ষেত্ৰত কঠোৰৰ পৰা কঠোৰতম শাস্তি বিহা হ'ব কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কালি কৰিছে ডিজিপিয়ে বিভাগীয় মুৰব্বীয়ে সুনিশ্চিত কৰি ৰাখিব লাগিব সামাজিক দূৰত্ব যদি মানি নচলে তেনেহ'লে শাস্তিৰ সন্মুখীন হ'ব পাৰে বহু স্বেচ্ছাসেৱী সংগঠনে সামাজিক দূৰত্বৰ ওপৰত নজৰ ৰাখিব বুলি উল্লেখ কৰিছে আজিৰে পৰা
এই সকলোবোৰ প্ৰযোজ্য হ'ব। সামাজিক দূৰত্বৰ নিয়ম ভংগ কৰিলে আৰক্ষীৰ ৰুহত পৰিব পাৰে বুলি উল্লেখ কৰা হৈছে। 1000 টকা পৰ্যন্ত জৰিমনা হ'ব পাৰে ৰাজহুৱা স্থানত প্ৰেচাব কৰিলে। আৰু এই কথাও কালি উল্লেখ কৰা হৈছে, ৰাজহুৱা স্থানত থুকেকাৰ পেলোৱা নিষিদ্ধ কৰি দিয়া হৈছে। সম্পূৰ্ণৰূপে বিবাহ অন্ত্যেষ্টিক্ৰিয়াৰ বাবে স্থানীয় প্ৰশাসনে সিদ্ধান্ত গ্ৰহণ কৰিব। বিবাহৰ ক্ষেত্ৰত কিছু নিৰ্দেশনা দিয়া হৈছিল, ইয়াৰ পূৰ্বে কোৱা হৈছিল যে বিবাহ অনুষ্ঠান পাতিব পাৰিব, কিন্তু ইয়াতো বিভিন্ন ধৰণৰ নিৰ্দেশনা জাৰি কৰা হ'ব। আজিৰে পৰা ৰাজহুৱা স্থানত থু পেলাব নোৱাৰিব। সুৰা বিক্ৰী, গুটখা, ধপাতৰ বিক্ৰী সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে। যদিহে আপোনালোকে দেখে কোনো লোকে বিক্ৰী কৰি আছে, প্ৰশাসনক খবৰ দিয়ক। কাৰণ দেখিবলৈ পোৱা গৈছে, বাৰম্বাৰ মানা কৰাৰ পাছতো একাংশ লোকে নিয়ম নীতি ভংগ কৰি এনেধৰণৰ ব্যৱসায় নামি পৰিছে। ৰাজহুৱা স্থানত প্ৰেচাব কৰাটো আজিৰে পৰা বন্ধ কৰি দিয়া হৈছে। 1000 টকা পৰ্যন্ত জৰিমনা ভৰিবলগীয়া হ'ব পাৰে। দুচকীয়া বাহনৰ ক্ষেত্ৰত দিয়া হৈছে, অত্যাৱশ্যকীয় সেৱাৰ বাবে কেৱল এজন বাইকত যাব পাৰিব। যদিহে খুব জৰুৰী কাম আছে, তেওঁলোকৰ পাৰ্মিশ্যন আছে, তেনেহ'লে এখন গাড়ীত কেৱল দুজন ব্যক্তিহে যাব পাৰিব। এই কথা উল্লেখ কৰা হৈছে। পৰিচয় পত্ৰ তেওঁলোকৰ হাতত থকাটো বাধ্যতামূলক হ'ব লাগিব, অন্যথা তেওঁলোকে জৰিমনা ভৰিব লাগিব বা তেওঁলোক শাস্তিৰ সন্মুখীন হ'ব লাগিব। ইয়াৰ উপৰিও বিভিন্ন ধৰণৰ তেওঁলোকে নিৰ্দেশনা কালি জাৰি কৰিছে। গুটখা ধপাত বিক্ৰীত নিষেধাজ্ঞা জাৰি কৰিছে। বিক্ৰী কৰিলে শাস্তিৰ সন্মুখীন হ'ব। ৰাজহুৱা স্থানত ধূমপান কৰিলে 200 টকা পৰ্যন্ত জৰিমনা বিহা হ'ব বুলি উল্লেখ কৰা হৈছে। আৰু নাবালকক সুৰা বা নিচাজাতীয় সামগ্ৰী বিক্ৰী কৰিলে 7 বছৰ পৰ্যন্ত কাৰাদণ্ড বিহা হ'ব। এই পৰ্যন্ত অসমত জব্দ কৰা হৈছে 25,000তকৈও অধিক বাহন। যিসকল লোকে নিয়ম নীতি উলংঘা কৰি ওলাই আহিছে, দেখিবলৈ পোৱা গৈছে বহু লোকে আচলতে লকডাউনটো তেওঁলোকে মানি চলা নাই। আজিও দেখিছোঁ পুৱাৰ ভাগত যেতিয়া ওলাই আহিছোঁ, সেই সময়তো বিভিন্ন স্থানত তেওঁলোকে বজাৰ সমাৰ কৰাৰ, মাছ মাংস ক্ৰয় কৰাৰ অজুহাত লৈ তেওঁলোকে মাস্ক পৰিধান নকৰাকৈ কেৱল ৰাজপথলৈ ওলাই আহিছে। জুম বাতি আছে, কথা পাতি আছে, কিন্তু আজিৰে পৰা সেই সকলোবোৰ সলনি কৰিব লাগিব। সকলোবোৰ এই বদ অভ্যাস আপোনালোকে আজিৰে পৰা বাদ দিব লাগিব। ৰাজহুৱা স্থানত বিশেষকৈ প্ৰস্ৰাৱ কৰাটো আজিৰে পৰা অপৰাধ বুলি ধৰা হ'ব। 1000 টকা পৰ্যন্ত জৰিমনা ভৰিব লাগিব ৰাজহুৱা স্থানত প্ৰস্ৰাৱ কৰিলে। গতিকে বহুকেইটা নিৰ্দেশনা দিয়া হৈছে, বহু নিৰ্দেশনা নীতিসমূহ মানি চলিব লাগিব আজিৰে পৰা। আজিৰ পৰা যিহেতু কাৰ্যালয়সমূহো খুলিব, গতিকে এই ক্ষেত্ৰতো বাছৰ ব্যৱস্থা কৰা হৈছে। কিন্তু আপোনালোকক পুনৰ কৈছোঁ যে সমগ্ৰ ৰাজ্যত লকডাউন শিথিল কৰি দিয়া হোৱা নাই। কিছু কিছু জৰুৰীকালীন সেৱাৰ ক্ষেত্ৰত এই বিশেষ নিৰ্দেশনা জাৰি কৰা হৈছে। গতিকে কোনেও ভুল নুবুজিব, কেৱল ঘৰত থাকক। আপোনালোক যিসকল চৰকাৰী কৰ্মচাৰী আছে, জৰুৰীকালীন সেৱাৰ লগত যিসকল জড়িত আছে, তেওঁলোকৰ কাম কাজসমূহে আজিৰে পৰা আৰম্ভ হ'ব।